নমস্কাৰ, ফুড অফ ইণ্ডিয়া চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে চিকেন বিৰিয়ানীৰ এটা ৰেচিপি। চিকেন বিৰিয়ানীৰ বাবে আমি পোনপ্ৰথমে চিকেন বিৰিয়ানী মছলাখিনি তৈয়াৰ কৰি লওঁ। এইটো আপোনালোকে ৰেডিমেডো পাব দোকানত। তাৰ বাবে মই গোটেই মছলাখিনি এখন পেনত অলপমান চটেট কৰি লৈছোঁ। তাৰ পাছত এইখিনি মই এইখিনি পেষ্ট কৰি ল'ম। এতিয়া মই এটা পাত্ৰত 1 কেজি চিকেন লৈছোঁ আৰু ইয়াতে 1 কাপ দৈ দিছোঁ আৰু 2 চামুচ আদা নহৰু পেষ্ট দিছোঁ আৰু 1 চামুচ নেমু ৰস দিছোঁ আৰু গোটেই মছলাখিনি দি এইখিনি মেৰিনেট কৰি প্ৰায় 1 ঘণ্টামানৰ বাবে ৰাখি দিছোঁ। তাৰপাছত মই প্ৰায় 750 গ্ৰামমান চাউল এটা বাউলত লৈছোঁ আৰু এইখিনি ভালদৰে ধুই ল'ব লাগিব, কাৰণ ইয়াৰ পৰা যিটো বগা এটা লেতেৰা ওলায় সেই লেতেৰাটো আমি পেলাই ল'ব লাগিব, তেতিয়া ভাল হয়। লেতেৰা পানীখিনি আঁতৰাই দিয়াৰ পাছত ইয়াতে অলপ চাফা পানী দি এইখিনি প্ৰায় 1 ঘণ্টামানৰ বাবে ভিজাই ৰাখিম। এতিয়া মই চিকেনখিনি তৈয়াৰ কৰি লওঁ। মোৰ মেৰিনেট কৰা প্ৰায় 1 ঘণ্টা হৈ গৈছে। ইয়াতে মই গোটা মছলা ব্যৱহাৰ কৰিছোঁ। আপোনালোকে মছলাখিনি কি ব্যৱহাৰ কৰিছোঁ মই ডেছক্ৰিপশ্যনত দিয়া আছে, চাই ল'ব। অকণমান লৰাই দিব। তাৰপাছতে ইয়াতে মই 4-5টামান পিঁয়াজ কাটি ৰাখিছিলোঁ। ওজন হিচাপে চাবলৈ গ'লে 250 গ্ৰামমান হ'ব। সেইখিনি ইয়াতে দি দিছোঁ আৰু 6টামান গোটা জলকীয়া দিছোঁ। তাৰপাছত আমি ইয়াত মেৰিনেট কৰা চিকেনখিনি দি ইয়াক ভালদৰে লৰাই দিছোঁ। ভালদৰে লৰাই দিব যাতে ইয়াত মছলাখিনি আৰু চিকেনখিনি তেলখিনি ভালদৰে লাগি যায়। তাৰপাছত এইখিনি মই 20 মিনিটৰ কাৰণে ঢাকি ৰাখিছোঁ আৰু আন এটা পাত্ৰত মই একেই মছলা ব্যৱহাৰ কৰিছোঁ, খালি ইয়াত পদিনা আৰু ধনিয়া ব্যৱহাৰ কৰিছোঁ। তাৰ পৰা মই এইখিনি পানীখিনি পূৰা উতলাম আৰু ইয়াতে মই যিখিনি ভিজাই ৰাখিছিলোঁ চাউল, সেই চাউলখিনি ইয়াতে দি প্ৰায় হাফ বইল কৰিম, বাচমতি চাউলটো দীঘল হৈ যায়। দীঘল হৈ যোৱালৈকে আমি বইল কৰিম। মই সম্পূৰ্ণ বইল কৰাটো নাই দেখুওৱা, মোৰ বইল কৰা প্ৰায় হৈ গৈছে। এতিয়া মাংসখিনি চাই লওঁ। মাংসখিনি প্ৰায় হ'বই হ'ল। আপোনালোকে এটা কথা মনত ৰাখিব, মাংসখিনি বেছি ডাঠো নকৰিব আৰু বেছি পনীয়াও নকৰিব, এনেকুৱা ধৰণেই ৰাখিব। এতিয়া মই মাংস আৰু ভাতৰ এটা লেয়াৰ লগালোঁ। এটা চচপেনত মই মাংসখিনি ঢালি দিছোঁ। এটা কথা মনত ৰাখিব, এইখিনিতে জুইৰ ফ্লেমটো কমাই ৰাখিব। তাৰপাছতে ইয়াত ওপৰত মই যিখিনি আমি ৰাইচ কাঢ়ি ৰাখিছিলোঁ সেইখিনি ইয়াতে দি দিম এনেদৰে। এতিয়া মই 2টা ডাঙৰ পিঁয়াজ ফ্ৰাই কৰি ৰাখিছিলোঁ, ব্ৰাউন কালাৰ কৰি ৰাখিছিলোঁ আৰু এইখিনি তেতিয়া মই ইয়াত দি দিম। ইয়াৰ পাছতে ধনিয়া আৰু পুদিনা সৰু সৰুকৈ কাটি মিহিকৈ কাটি ইয়াৰ ওপৰত লেয়াৰ লগাম। তাৰ পাছত ইয়াত আকৌ ইয়াৰ ওপৰত মই ৰাইচখিনি দিম। এনেদৰে 2-3টা লেয়াৰ লগোৱাৰ পাছত এইখিনি ঢাকি ৰাখিম আৰু ইয়াৰ ঢাকনিৰ ওপৰত এটা ওজন থকা বস্তু দিম। আপোনালোকে পানীৰ পাত্ৰ বা যিকোনো পাত্ৰ ব্যৱহাৰ কৰিব পাৰে। মই এটা শিল ব্যৱহাৰ কৰিছোঁ। এয়া মোৰ বিৰিয়ানীখিনি প্ৰায় হৈ গৈছে। চাওক, মই কালাৰ ব্যৱহাৰ কৰা নাই, কাৰণ কালাৰ শৰীৰৰ বাবে হানিকাৰক। গতিকে কালাৰ ব্যৱহাৰ কাৰণে নেচাৰেল যি কালাৰ হয় বা হালধি আৰু মছলাৰ যি কালাৰ সেয়ে ব্যৱহাৰ কৰিছোঁ। এয়া চাওক, মোৰ চিকেনখিনি বিৰিয়ানীখিনি প্ৰায় হৈ গৈছে। কিমান ধুনীয়া এক কালাৰ আহিছে। যদি কালাৰটো বেয়া লাগিছে তেনেহ'লে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু বহুত ধুনীয়াকৈ মাংসখিনি সিজি গৈছে। বিৰিয়ানীখিনি খাবলৈও বহুত টেষ্টি হৈছিল। আপোনালোকেও ৰান্ধি খাবচোন এনেদৰে। এয়া চাওক, মাংসটো কিমান ধুনীয়াকৈ সিজি গৈছে। তো ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব। ধন্যবাদ।